নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰথমতে মই মোৰ অনুষ্ঠানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ আগত এখন আলু পিটিকা বা আলুৰ চাটনি বুলিও ক'ব পাৰি মই কৰি দেখুৱাম, আপোনালোকে চাই থাকক। এয়া মই চাটনিৰ বাবে দাইলত আলু দি উঠাই থৈ দিছোঁ এখন কাঁহীত, আৰু ডাঙৰ ডাঙৰ দুটা পিঁয়াজ কাটি ইয়াতে মই থৈ দিছোঁ। তাৰপিছত এয়া নহৰু, এটা শুকান জলকীয়া, এটা কচা জলকীয়া, এয়া নৰসিংহৰ পাত আৰু এয়া পদিনা। বলক আমি সুস্বাদ চাটনিখন তৈয়াৰ কৰোঁ। এয়া আমাৰ কেৰাহী গৰম হৈ গৈছে, ইয়াতে দিম মই এতিয়া দুটামান পাঁচফোৰণ দিছোঁ ইয়াতে। তাৰপিছত এয়া তেজপাত, তাৰপিছত এই কাটি থোৱা পিঁয়াজখিনি দিছোঁ ইয়াতে মই, পিঁয়াজ নহৰু। আটাইখিনি মিক্স কৰি মই ধুনীয়াকৈ ভাজি ল'ম মই এতিয়া এনেকৈ। এনেকৈ ধুনীয়াকৈ ভাজি ল'ম। এই ৰঙচুৱা পৰাক লগি মই পিঁয়াজ নহৰু আটাইখিনি বস্তুৱে মই ধুনীয়াকৈ ভাজি ল'ম। ইয়াতে মই সোৱাদ অনুসৰি যাই নিমখ দিছোঁ। অকণমান হালধি দিছোঁ। এইখিনি মই ৰঙা পৰালৈকে এতিয়া ভাজি আছোঁ। এয়া মোৰ পিঁয়াজ ভজা হৈ গ'ল। এইখিনি মই এতিয়া এই সিজাই থোৱা আলুখিনিৰ ওপৰত দিছোঁ, এনেকৈ উঠাই আনি দিছোঁ। এই পিঁয়াজ ভজা হৈ গ'ল মোৰ, এনেকৈ মই উঠাই আনি ইয়াতে দিছোঁ। তাৰপিছত মই চামুচেৰে ধুনীয়াকৈ এইখিনি পিটিকি ল'ম, আপোনালোকে চাই। এয়া মোৰ আলুৰ চাটনি হৈ গ'ল। যদি মোৰ ভিডিঅ'টো আপোনালোকে ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। নমস্কাৰ।